জীৱনৰ বিত্ত স্বাধীনতাৰ বাবে পৰিকল্পনা গুৰুত্বপূৰ্ণ আৰু যিমান সম্ভৱ সোনকালে সেই পৰিকল্পনা আৰম্ভ কৰাটো গুৰুত্বপূৰ্ণ। আৰম্ভণিৰ পৰা নিয়মীয়া সঞ্চয় আৰু বিনিয়োগ গুৰুত্বপূৰ্ণ। আপোনাৰ বিনিয়োগ বৃদ্ধি হোৱা লক্ষ্য কৰিবলৈ ধৈৰ্যৰ প্ৰয়োজন। এই সকলোবোৰ আৱশ্যকতা পূৰ্ণ হ'ব নেশ্যনেল পেঞ্চন ছিষ্টেমৰ জৰিয়তে। অৱসৰত বিত্তীয় স্বতন্ত্ৰতা অব্যাহত ৰাখিবলৈ আজিৰ পৰা NPSৰ সৈতে জড়িত হওক। NPS এইটো প্ৰয়োজনীয়।